ওলাইছো আমি এতিয়া ওচৰতে বিয়া বাৰু, অকণমান দূৰ। বোলে এয়া মানুহবোৰ উঠিছে আমাৰ, তই এইফালে যা আকৌ লং ভিডিঅ' এটা কৰি দিছো আকৌ ইউটিউবৰ কাৰণে। এইফালে আৰু এতিয়া আমি আহি পালোহি বিয়াঘৰ। আহি পাই এয়া অলপ সময় আমি বহিলো ইয়াতে, আৰু এইফালে দেখিছে নহয় বহুত বেছি বিয়াত মানুহৰ ভিৰ হৈছিলে এই সময়ত। তাৰপিছত আমি ভনীয়ে কইনাৰ লগত এখন ফটো মাৰিলে, আৰু মই বাৰু ফটো মাৰিবলৈ নহ'ল, তাই ফোন আহিলে, সেইটো কাৰণে ফটোখন মৰা নহ'লে মোৰ। অলপমান এইফালে মই ভিডিঅ' কৰি ল'লোঁ, তাৰপিছত আকৌ মই কইনাক মাত দিবলৈ বুলি আহিলোঁ, আৰু কইনাক এইফালে মাত দিলোঁ, কইনাক যুগ্ম জীৱনৰ শুভেচ্ছা জনালোঁ, তাৰপিছত অলপমান ভিডিঅ' কৰি ল'লোঁ, ফটো মাৰি ল'লোঁ। তাৰপৰা এইফালে খাবলৈ বুলি আহিলোঁ আমি কফি, আৰু এইফালে ক'ল্ড ড্ৰিংকছ আৰু কি কি আছে অলপমান দেখাই দিছোঁ আপোনালোকক। এয়া খাই আছে, কি খাইছ দেখাই চাওমিন মানুহ খালি হৈ আছে, লৈ লৈ ভালে আছে বোলা। এইফালে মিঠাই দেখাই দিছো অলপ, নেখাই যদি নল'ব ইমান দেখাই দিম। আহা বেঙেনা ফ্ৰাই খাবানে? পোলা খাবানি? খাবানি খোৱা পোলাও লগা পানী লৈ থাক। এইটো কি হয়? এইখিনি আলু দম ন, নালাগে এয়া পনীৰ দিয়া। হে নালাগে, ইমানকৈ খাই লৈ আকৌ পেট বেয়া হ'ব নহয়, হে ভাইৰেল হৈ যাম মই। মাছ নালাগে, মটন দি দিয়া। অঁ ডিম দি দিয়া এটা। মোৰ থালিখন দেখি মানে অদ্ভুত লাগিছে নেকি বাবু? অদ্ভুত লাগিছে ন, হেল্ল' ধুনীয়া উঠিছ, ইমান বেয়াও নাই হোৱা, দেখাই দিছো বহিলেগে। অঁ খাই বৈ বহি আছো এয়া বিয়া ঘৰতে দেখিছিলে। যাওঁ বিয়া খাই বৈ আজৰি। অঁ যক যক আমি এতিয়া বিয়া খাই আহি আছিলোঁ, এতিয়া খোজকাঢ়ি খোজকাঢ়ি আহোঁতে গাড়ীত আহিলোঁ, এতিয়া যাওঁতে খোজকাঢ়ি খোজকাঢ়ি, বেছি দূৰ নহয় বাৰু, অকণমান দূৰ, এয়া পামগৈ এতিয়া।